পদুম পূজাতে লাগে দেখুন মোহারি পেলালেও মরম জানুনে পাই কপালর লিখনিরে জুখি সাইনি অতিয়ে তম হাত রায় যাক জোনাকে পুহরাই রাজবুয়ারি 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 তেওঁলোকে অকণমান মানসিক শান্তি পাওক দিয়া। সেয়েহে নিজৰাই মোক সোধোতে মই লগে লগে যাবলৈ ক'লোঁ। আমাৰ এওঁকো যদি অলপ মানসিক শান্তি দিব পৰা গ'লহেঁতেন। দাদাৰ এক্সিডেণ্টৰ পিছতে মোৰ সন্দেহ হৈছে। সন্দেহ? জয়ন্তই বাৰু মোৰ আচল কথাটো গম পাইছে নেকি? মোৰ এইটো সন্দেহ হৈছে, দেউতা আৰু দাদাই মই কোম্পানীলৈ ৰেগুলাৰ যোৱাটো বিচাৰিব। এই সন্দৰ্ভত তোমাক তেওঁলোকে সুধিলে তুমি কি উত্তৰ দিবা? বলক আমি অলপ কথা পাতো। নহয় ডক্টৰ, কিবা ক'বলগীয়া থাকিলে মোৰ আগতে কওক, মই বাৰু ভাল নহ'ম নেকি? ইয়াত একো টেনশ্যন নাই, কিন্তু ঘৰ গৈ পাই দেউতা বা নিজৰ বাবে যদি কিবা সোধে মই কিন্তু গাড়ীত টোপনি গৈ থকা বুলি নক'বা। নকওঁ দে কমল, ঐ বল। তই অকণো চিন্তা নকৰিবি, লাহে লাহে তোৰো ভাল হ'ব আৰু অফিচৰ সমস্যাবোৰো সমাধা হ'ব। ঘৰখনৰ দিন বেয়া চলি আছে বুলিয়েই সকলো সময়তে বেয়া হৈ নাথাকে নহয়। নহয় জেঠাই, মই অনবৰতে চিন্তা কৰি নাথাকো। তই ক'লেই মই শুনিমনে? দিনে ৰাতিয়ে তই কি ভাবি থাক মই নাজানো বুলি ভাবিছ? যিবোৰ কথা তই এই সময়ত সমাধান কৰিব নোৱাৰ সেইবোৰ কথা ভাবি থাকি কিবা লাভ আছে জানো? এয়া ধৈৰ্য ধৰাৰ সময় বুজিছ? দেউতাই বাৰু ঠিকমতে খোৱা বোৱাবোৰ কৰি আছেনে? আছে, নিজৰাই সম্পূৰ্ণ যত্ন লৈ আছে নহয়। মই জনাত তই যিমানে চিন্তা নকৰাকৈ থাকিবি সিমানে সোনকালে ভাল পাবি। তেওঁ বুজি পাইছে জেঠাই। অঁ, তোমাৰ ভৰিৰ প্লাষ্টাৰ খুলিবলৈ কাইলৈ ডক্টৰ আহিব। ভৰিটো এনেকৈ থাকোঁতে মই দিগদাৰি পোৱা নাই। এহ, মূৰৰ বেণ্ডেজ আৰু হাতৰ বেণ্ডেজ খুলি দিলেহে মই ৰিলিফ পাম। ভৰিটো এনেকৈও হুইলচেয়াৰত মই অফিচলৈ যাব পাৰিমতো। কি কথা ক এইবোৰ তই? ভঙা ভৰিৰে সি অফিচলৈ যায়? এইবোৰ নাভূত নাচৰুত কথা মোৰ আগত কৈ নাথাকিবি। ডাক্তৰে তোক 4 মাহ ৰেষ্ট ল'বলৈ দিছে, ৰেষ্ট ল, তাৰপিছত তই অফিচলৈ যাও, গছৰ ওপৰত উঠি বগাও, যি কৰ কৰি থাকিবি। মোক এই বেমাৰী মানুহটোক ইমান গালি কিয় দিছে জেঠাই? গালি পৰা নাই অ, বুজাইছোঁহে দে, মুঠতে তই সোনকালে ভাল হ। জেঠাই কি হ'ল? মই আকৌ কেতিয়াবা খোজকাঢ়িব পাৰিমনে? ডাক্তৰৰ মতেতো পাৰিবিয়েই, কিন্তু কিমান আগতে তই খোজকাঢ়িব পাৰিবি সেয়া নিৰ্ভৰ কৰিব তোৰ বিশ্বাসৰ ওপৰত। তই নিজেই নিজৰ ওপৰত বিশ্বাস ৰাখিবি? আছে জেঠাই, মোৰ সম্পূৰ্ণ বিশ্বাস আছে। কিন্তু চন্দনে কোৱাৰ পিছত মই যেতিয়া পাৰ্কখনৰ ভিতৰত সোমাই গ'লোঁ, মই দূৰৰ পৰাই অকল জয়ন্ত দাসকে দেখিলোঁ, অন্য কাকো নেদেখিলোঁ। দাদাৰ সেই প্ৰেমিকাজনী নহয়তো? ভালকৈ চাইছিলানে তুমি? ওচৰলৈ গৈ চোৱা নাছিলোঁ নহয়। দাদা দেখা পাব বুলি দূৰৰ পৰা চাই আছিলোঁ। দাদাই যদি দেখা পায় তেন্তে মই তদন্ত কৰা বুলি ভাবি গালি পাৰিলোঁ হয় নহয়। দাদাৰ কোনোবা ক্লোজ হ'ব লাগিব, সেইকাৰণে তোমাৰ পৰা লুকাব বিচাৰিছে। নাইবা জয়ন্ত দাক ভুল কথা শিকাই আমাৰ ঘৰখন ধ্বংস কৰিব খোজা সেই ছোৱালীজনীও হ'ব পাৰে, যাক দেউতাই ইমান দিনে বিচাৰি আছে। ৰাইট, সেইকাৰণে দাদাই তাইক তোমাৰ সন্মুখলৈ আনিব বিচৰা নাছিল। এবাৰ তাইক দেখা পোৱা হ'লে বহুত কথা পোহৰলৈ আহিল হয়। এতিয়াও আহিব, ভগৱানে মোক ইমান ওচৰ পোৱাইছে যেতিয়া, ই এটা ভাল সংকেত। আৰু তুমি চাবা এদিন সকলোবোৰ কথা চিজিল হৈ যাব। কি দৰকাৰ আছিল তাত গৈ আমাক মাত দিয়াৰ? আমি এটা বিজনেছৰ বিশেষ ডিছকাশ্যনত আছিলোঁ, তাতো শান্তিনি দিয়া মানে
কাৰ লগত আছিল আপুনি? সেইটো তুমি জনা দৰকাৰ নাই। তুমি ভাবিব লাগে মই কি অশান্তিত আছো। কাইলৈৰ পৰা অন্তত এজনৰ পৰা অশান্তি নাপাই দিয়ক। চন্দন কাইলৈ বৰ্ডিং স্কুল যাব। বহুত ডাঙৰ উপকাৰ কৰিব সি মোক। অন্তত এটা টেনশ্যনটো দূৰ হ'ব। মাৰ মৃত্যুৰ কথাটোতো মোক খায়ে আছে। ওপৰতে আহিল মোৰ দাদাৰ এক্সিডেণ্টটো। মৃত্যুৰ কথা মানে? নহয় মানে কিবা ঘটনা ঘটিছিল নেকি সেইদিনাখন? নাই, কি ঘটিছিল? মই ক'ব বিচাৰিছিলোঁ মাৰ মৃত্যুৰ বেদনাবোৰে মোক আজি উদহি আছে। নিজৰে বাৰু মা যে মোৰ বাবে ঢুকাইছিল সেইটো জানে নেকি? মই সকলো জানো, কেৱল আপোনাৰ মুখৰ পৰা শুনিব বিচাৰোঁ। শুনকচোন, কাইলৈ চন্দন ৰাতিপুৱাতেই যাব। আপুনি যদি পাৰে তাক এবাৰ মাত লগাব। মোৰ মুডটোহে ক'ব, আশা নকৰিবা। এতিয়া আৰু চিন্তা কৰিবলগীয়া একো নাই। কোনো ক্ষেত্ৰতেই সি দেউতাকৰ কোম্পানীৰ পিছত নদৌৰে। আহিবতো চিধা প্লাষ্টিক ফেক্টৰীলৈ। বাৰু, এই বিষয়ে তাক তুমি কিবা বুজাইছিলানে বাৰু লিপিকা? লিপিকা, হা? কি হ'ল, কি ভাবি আছা? আজি ছাডেনলি নিজৰাৰ দেউতাক আৰু ভায়েকক লগ পালোঁ। কি, সেই সময়ত তোমাৰ লগতো জয়ন্তও আছিল? মানুহটোৱে চাগে তোমালোকক বহুত বেয়াকৈ ক'লে নহয়? নাই নাই, মোক সফল হ'বলৈ আশীৰ্বাদহে কৰিছে। মানুহজন ইমানেই সৰল যে জয়ন্ত এবাৰ কওঁতে বিশ্বাস কৰি ল'লে তেওঁৰ কোম্পানীৰ সহযোগী বুলি। সেইবাবেই তোমাক সফল হ'বলৈ আশীৰ্বাদ দি গ'ল। সি মূৰ্খই বুজিয়ে নাপালে। তোমাৰ সফলতা মানে তাৰ ছোৱালীৰ চূড়ান্ত বিফলতা। মানুহজন বৰ ভাল দেউতা, একেবাৰে নিফাজ। নিজৰাক ক্ষতি কৰিবলৈ মোৰ বেয়া নালাগে, কিন্তু সেই সৰল মানুহজনক দুখ পাব বুলিহে মোৰ অকণমান বেয়া লাগিল। নিজৰাই অফিচৰ ইমানবোৰ কথা কেনেকৈ জানিলে? যিখিনি জ্ঞান বিয়াৰ ইমান বছৰৰ পাছতো মোৰ নহ'ল, তাই কেনেকৈ জানিলে? জয়ন্তইতো তাইৰ লগত ভালদৰে কথাও নাপাতে। বাইদেউ, এইখিনি মোক দিয়কচোন, আপুনি দাদাৰ ওচৰলৈ যাওক। তুমি নালাগে দিয়া, দিনটো কামত লাগিয়ে থাকা দেখোন। একো নহয় দিয়ক। নিজৰা, মোৰ মনত এটা প্ৰশ্ন খুদ হৈ আছে। মই জানো বাইদেউ আপোনাৰ প্ৰশ্নটো কি। জানা যদি উত্তৰটো কৈ দিয়া। মই আপোনাক বহুত আগতেই ক'ব বিচাৰিছিলোঁ, কিন্তু ক'ব পৰা নাছিলোঁ। কিয়? কাৰণ মোক দেউতাই কাকোৱে ক'বলৈ মানা কৰিছিল, আৰু মইতো তেওঁৰ অবাধ্য হ'ব নোৱাৰোঁ। তথাপিতো আজি আপুনি সুধিছে যেতিয়া আপোনাক কওঁ। নালাগে, দেউতাৰ অবাধ্য হ'বলৈ ময়ো তোমাক নিদিওঁ। মাথো তুমি মোৰ গাত ধৰি এটা কথাই কোৱা, যে কথাটো তোমাৰ কাৰণে ভাল নে বিপদজনক? ভাল। ঠিক আছে, তেতিয়াহ'লে মই আৰু তোমাক একো প্ৰশ্নই নুসুধো। ৰাস্তা বহল কৰিবলৈ হ'লে ৰাস্তাৰ দুয়োকাষে থকা ঘৰ আৰু গছবোৰ উচ্ছেদ কৰিবই লাগিব। এতিয়া সেই ঘৰ বা সেই গছবোৰৰ আবেগৰ কথা ভাবি থাকিলে নহ'ব। আহিবলগীয়া সময়বোৰ ভালকৈ ব্যৱহাৰ কৰিবা, ভালকৈ পঢ়িবা, এদিন নিশ্চয় তুমি সফল হবা। হ'ব বৰদেউতা। ৰাগিনীয়াক তাক খাবৰ বাবে কিবা বনায়ো দিছে নহয়, ভোক লাগিব পাৰে হেনো, কিমাননো দূৰ। মৰমতে দিছে দিয়ক। এইবোৰ আকৌ লিপিকাই কি ভাবিব লৈছে? এনেকৈ ভাবিলেতো মোৰ সপোনবোৰত প্ৰভাৱ পৰিব।
নাই নাই, এয়া হবলৈ দিব নোৱাৰি। তেনেহ'লে তোমাক আৰু জয়ন্তক নালাগে, তাৰমানে নিজৰ আৰু দেউতাকক দুখ নিদিবলৈ। তুমি মোৰ ইমান দিনৰ কষ্টক চেঁচা পানী ঢালিব বিচাৰিছা? মইতো তেনেকৈ কোৱা নাই, মাথো মই ভাবিছিলোঁ তেখেতে দুখ নোপোৱাকৈ কামটো কৰিব পাৰি নেকি। ৰাস্তা বহল কৰিবলৈ হ'লে ৰাস্তাৰ দুয়োকাষে থকা ঘৰ আৰু গছবোৰ উচ্ছেদ কৰিবই লাগিব। এতিয়া সেই ঘৰ বা সেই গছবোৰৰ আবেগৰ কথা ভাবি থাকিলে নহ'ব। বাকী তোমাৰ কথা, মোৰতো একো ব্যক্তিগত স্বাৰ্থ নাই, তোমাৰ সুখৰ বাবেহে দিন ৰাত একাকাৰ কৰি কষ্ট কৰি আছিলোঁ। ভাবি লওঁ, মোৰ কষ্টবোৰ অথলে গ'ল, তোমাৰ ওচৰত মোৰ সেই কষ্টবোৰ মূল্যহীন। তেনেকৈ কিয় কৈছা দেউতা? তোমাৰ কথাবোৰে তেনেকৈ ক'বলৈ মোক বাধ্য কৰাইছে। নাই নাই, তেনেকৈ কিয় ভাবিছা? এয়া অসম্ভৱ। অঁ, মানুহজনৰ সৰলতা দেখি মোৰ বেয়া লাগিছে সঁচা, কিন্তু তাৰ কাৰণে মই জয়ন্তকটো বিসৰ্জন দিব নোৱাৰোঁ। হ'ব দিয়া, মোৰনো আৰু কি, তোমাৰ সুখেই মোৰ সুখ। চাওঁ, হ'ব হ'ব, উঠা, ভগৱানে তোমাৰ মংগল কৰক, ভালকৈ পঢ়িবা। দেউতাৰ, বাৰ, আমাৰ সকলোৰে তোমাক লৈ এটা সপোন আছে, আহিবলগীয়া সময়বোৰ ভালকৈ ব্যৱহাৰ কৰিবা, ভালকৈ পঢ়িবা, এদিন নিশ্চয় তুমি সফল হ'বা। হ'ব বৰ দেউতা। ৰাগিনী আকৌ তাক খাবৰ বাবে কিবা বনায়ো দিছে নহয়, ভোক লাগিব পাৰে হেনো, কিমাননো দূৰ। মৰমতে দিছে দিয়ক। আচ্ছা, এই বাকী বস্তুবোৰ ভৰালে নহয়? হৈছে দিয়ক, ৰাগিনী আৰু চায়েষ্ঠাই সকলোখিনি ঠিক কৰি দিছে। এই কমলটো আকৌ গাড়ীত বহি যাবলৈ সাজু। কমলক মই সদায় সময়তকৈ এক মিনিট আগতে সাজু হ'বলৈ শিকাইছোঁ। ৰাগিনী আৰু চায়েষ্ঠা ক'ত? তেওঁলোক বাহিৰতে আছে, কিবা বস্তু ৰৈ গৈছে নেকি তাকে চাই আছে। পিছে জোঁৱাইকে দেখা নাই। তেওঁৰ যোৱাকালি ৰাতি বহুত দেৰি হৈছে, এতিয়াও উঠাই নাই। এ হ'ব দে, শুই থাকক, তেওঁৰ যিমানহে চিন্তা। তেতিয়াহ'লে আমি গৈ থাকোঁ, মই আকৌ সোনকালে উভতি আহিম বুলি ভাবিছোঁ নহয়। হয়তো, গৈ থাকক বিয়ৈ। বল চন্দন। ভালকৈ যাবা দে চন্দন। হ'ব জেঠাই। ই কেনেকুৱা ল'ৰা অ, একমাত্ৰ খোলখালিটো যাবলৈ ওলাইছে, সি আকৌ শুই আছে, এইখিনিও শিষ্টাচাৰ নাজানেনে? জেঠাই কি ভাবিছে মই বুজি পাইছোঁ। প্ৰথমতে চন্দনক পঠিয়াই লওঁ, তাৰপিছত জেঠাই কিবা এটা ক'ব লাগিব। আহোঁ জেঠাই। চন্দন, হিন্দু, ভালকে যাবা আৰু ভালকে পঢ়িবা। আহো বিন্দু। বল। কোনো অফেণ্ডেড হোৱা নাই, মই মিছাই কৈছিলোঁ। যদি তাক তেনেদৰে নক'লো হয়, তেনেহ'লে সি কেতিয়াও কথাটো ছিৰিয়াছলি নল'লে হয়। মই তাৰ মূৰত এই কথাটো সুমুৱাই দিয়াৰ লগে লগে সি কোম্পানী বাদ দি ফেক্টৰীলৈ আহিবলৈ বাধ্য হ'ল। ইমান সৰুতে সি ইমান অশান্তি পাইছে। হ'ব দিয়া, পঢ়িবহে গৈছে। আপোনাৰ পৰা মাতষাৰ পাই সি আৰু দেউতাই বৰ ভাল পাইছে। অঁ, আপুনি কিবা ক'ব ওলাইছে? ৰাজবোৱাৰী
লিপিকাৰ কথা শুনি মই এক মুহূৰ্তৰ বাবে ভয় খাই গৈছিলোঁ। ভয় খোৱাৰে কথা, তাই যদি প্লেন খলায় আপোনাৰতো সকলোবোৰেই শেষ হৈ গ'লহেঁতেন। কোনো ক্ষেত্ৰতে মই সেয়া হ'বলৈ নিদিওঁ। মই জানো তাইৰ কেতিয়াবা এনেকুৱা ভাবো আহিব পাৰে, কাৰণ কবিতাৰ তেজো তাইৰ গাটো আছে। সেইবাবে তই বা ময়ে তাইৰ মূৰত অনবৰত সোমোৱাই দিব লাগিব যে তাইৰ কাৰণে মই বহুত কষ্ট কৰি আছোঁ। হ'ব, কিন্তু মোৰ ফেক্টৰীৰ কথাটোক লৈহে চিন্তা হৈছে। জয়ন্তক মই কৈছোঁ নহয়, সি মেনেজ হৈ গ'ল। কিন্তু এমপ্লয়ীবোৰ যে আপুনি অফেণ্ডেড হোৱা বুলি কৈছিলে, আৰু জয়ন্ত ফেক্টৰীত অহাৰ পিছতো তেওঁলোকে যদি তাৰ মন কোম্পানীত থকা বুলি ভাবে তেতিয়া? কোনো অফেণ্ডেড হোৱা নাই, মই মিছাই কৈছিলোঁ। যদি তাক তেনেদৰে নক'লোঁ হয় তেনেহ'লে সি কেতিয়াও কথাটো ছিৰিয়াছলি নল'লে হয়। মই তাৰ মূৰত এই কথাটো সুমুৱাই দিয়াৰ লগে লগে সি কোম্পানী বাদ দি ফেক্টৰীলৈ আহিবলৈ বাধ্য হ'ল। কিন্তু জয়ন্তই যদি এমপ্লয়ীখিনিক এই বিষয়ে সোধে তেতিয়া সিহঁতে সেইটোকেই ক'ব যিটো মই অলৰেডি সিহঁতক শিকাই থৈছোঁ, কাৰণ সকলোবোৰ মোৰ আঙুলিৰ ওপৰতহে চলে। কেনেকুৱা পালি? মানি গৈছোঁ দেই আপোনাক, খিয়াল আপুনি। বাপেকক তেনেকৈ ক'বলৈ নাপায়। অনিচ্ছা সত্ত্বেও চন্দনক মাত দিয়াটো মোৰ ভুল হোৱা নাই। ঘৰখনৰ বাকীসকলেও বুজিব লাগিব যে মই চন্দন আৰু দেউতাকক মই বেয়া নাপাওঁ। আংকেল আৰু লিপিকাইটো সেইটোৱেই কৰিব দিছিল যাতে দেউতাই মই চেঞ্জ হোৱা বুলি ভাবি মোৰ কামত সন্দেহ নকৰে। কিন্তু নিজৰাক বুজাব লাগিব, তাইৰ দেউতাক আৰু ভাইকৰ প্ৰতি মোৰ কোনো যে আন্তৰিকতা নাই। শুনা, মোৰ তোমাক কথা এটা ক'বলগীয়া আছে। কি হ'ল, কিয় কান্দিছা? নাই, চন্দন গ'ল গৈছে, মনটো বেয়া লাগিছে। ইমান সৰুতে সি ইমান অশান্তি পাইছে। হ'ব দিয়া, পঢ়িবহে গৈছে। আপোনাৰ পৰা মাতষাৰ পাই সি আৰু দেউতাই বৰ ভাল পাইছে। আপুনি কিবা ক'ব ওলাইছিল? নাই, একো নাই। কি, তেনেহ'লে বিয়ৈয়ে মোক এই বিষয়ে কিয় নজনালে? তেখেত বৰ সৰল মানুহ দেউতা, দাদাই যেনেকৈ কৈছে তেখেতে তেনেকেই মানি লৈছে। লগতে আৰু এটা কথা, মাজুদাই পংকজকো ফেক্টৰীত জব এটাৰ অফাৰ দিছিলে, সি নাযাওঁ বুলি কোৱাত তাৰ সততাৰ পৰীক্ষা লোৱা বুলি কৈছিল। মাজুদাইহে জানিব কি সঁচা কি মিছা। যি বুজিছোঁ, জয়ন্তৰ গডফাদাৰে তাৰ লগত খেলিবলৈ আৰম্ভ কৰিছে। বিয়ৈয়ে দেখা ছোৱালীজনী হয়তো জয়ন্তৰ প্লেনৰ ভিতৰৰ কোনোবা হ'ব পাৰে, বা তাৰ প্ৰেমিকাজনীও হ'ব পাৰে। বৌৰ দেউতাকক ছোৱালীজনী দেখিবলৈ কেনেকুৱা আছিলে সুধিব নেকি? নালাগে সুধিব, সুধিলে তেখেতে নতুনকৈ ভাবিবলৈ বাধ্য হ'ব। তেখেতৰ সৰল মনটোক সৰল হৈ থাকিবলৈ দিয়াটো ভাল। বৌৰ দেউতাকে দেখা পোৱাৰ বাবেহে আমি এইখিনি কথা গম পালোঁ। মাজুদাই চাগে আৰু কিমান কাম কৰি আছে আমাক নোকোৱাকৈ। মৰহা ফাগুন কি অনুব্যাকুল, সপোনৰো শেষ জানো দি থকতে পাই, মৰমৰে ঘৰ জীৱনৰে সোণ চেনেহৰ